মোৰ এই বছৰটো এটা খুব অপ্ৰত্যাশিত খবৰ মই আজি হঠাৎ গম পালোঁ নিজকে যোগ্য বুলি মই এতিয়াও ভবা নাই অসমক গৌৰৱ কৰিব পৰাকৈ মই কি কৰিব পাৰিছোঁ নোৱাৰিছোঁ আজিলৈকে মই নাজানো কিন্তু নিষ্ঠা সহকাৰে কষ্ট কৰি গৈ আছোঁ যিসকল ব্যক্তিয়ে ভাবিলে এই বিশেষ সন্মানটোৱে মোক যোগ্য বুলি মই সকলোলৈকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ মা দেউতা পৰিয়াল শুভাকাংক্ষী আৰু এই দীঘলীয়া পৰিক্ৰমাটোৰ অংশীদাৰসমূহ মোৰ সকলো শিক্ষাগুৰু সহপাঠী ছিনিয়ৰ জুনিয়ৰ কলিগ সেই তেতিয়াৰ পৰা এতিয়ালৈকে মোৰ বন্ধু বান্ধৱসকল মোৰ জ্যোতিষ মানে আমাৰ ইনষ্টিটিউটৰ ফিল্ম ইনষ্টিটিউটৰ মোৰ বন্ধুসকল সকলোকে মই আজি এই বিশেষ মোৰ ভাল লগা মুহূৰ্তটোত মই সকলোকে স্মৰণ কৰিছোঁ আপোনালোক সকলোৰে কাৰণেই যদিহে কিবা আৰ্জিব পাৰিছোঁ আপোনালোক সকলোৰে কাৰণে খুব ভাল লগা মুহূৰ্ত এটা মই সকলোলৈকে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভগৱানকো মই যথেষ্ট ধন্যবাদ যে মই যিমানখিনি যোগ্য বুলি ভাবিছোঁ হয়তো মোক তাতকৈ মোক বেছিকৈ দিছে মই সকলোলৈকে সকলোলৈকে পুনৰবাৰ মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু দায়িত্ববোধো বঢ়াই দিলে কষ্ট কৰি যাম সদায় তেনেকৈ সকলো লোকে বহুত বহুত ধন্যবাদ হয় আজি পহিলা মাঘ আৰু এই পহিলা মাঘতে এটা আমি ভাল খবৰ লৈ আহিছোঁ শিৱসাগৰবাসীৰ বাবে আৰু সেয়া হৈছে শিৱসাগৰ জিলাৰ বেদবাৰী মজাৰ প্ৰসিদ্ধ তথা দেশৰ এগৰাকী খ্যাতনামা ছাউণ্ড মিক্সাৰ শিল্পী দেৱজিত চাংমাইলৈ অসম চৰকাৰে আগবঢ়াইছে অসম গৌৰৱ সন্মান আৰু এই বঁটা অহা ফেব্ৰুৱাৰী মাহত যদিও প্ৰদান কৰা হ'ব কিন্তু আজি ঘোষণা কৰিছে আৰু পহিলা মাঘতে এনে এটি সুখবৰ লাভ কৰি স্বাভাৱিকতে উৎফুল্লিত হৈছে বেদবাৰীবাসী আৰু তেওঁৰ যি আত্মীয় স্বজন আছে পৰিয়ালবৰ্গ আছে তেওঁলোকেও যথেষ্ট আনন্দ উৎসাহ প্ৰকাশ কৰিছে এই খবৰে উৎসাহিত কৰি তুলিছে সকলোকে আৰু মোৰ কাষত বৰ্তমান তেওঁৰ মাতৃ আছে কিন্তু তেওঁৰ মাতৃৰ কাষত ভাষ্য লোৱাৰ পূৰ্বে মই জনাব বিচাৰিছোঁ যে দেৱজিত চাংমাই ইতিপূৰ্বে তিনিবাৰকৈ আইফাৰ এৱাৰ্ড লাভ কৰিছে ইয়াৰ উপৰিও ডন টু বাহুবলী ইস্কিয়াকে ধৰি বহু প্ৰখ্যাত চলচ্চিত্ৰ জনপ্ৰিয় চিনেমাৰ তেওঁ ছাউণ্ড মিক্সাৰ হিচাপে কাম কৰি খ্যাত খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে এইগৰাকী প্ৰসিদ্ধ শিল্পী এই এই সন্মান দিয়াৰ বাবে এই সন্মান তেওঁ লাভ কৰাৰ বাবে যথেষ্ট আনন্দ উৎসাহ প্ৰকাশ কৰিছে তেখেতৰ বৰ্তমান মাতৃ হিৰণ্য চাংমাই মোৰ কাষত আছে মই তেওঁৰ ভাষ্য লবলৈ চাম এটা ভাল লগা খবৰ আপোনাৰ সন্তান নে অসম গৌৰৱ সন্মান এইবাৰ লাভ কৰিছে হয় নিশ্চয় এইটো কথা এই পহিলা মাহতে যে এনেকুৱা এটা ভাল খবৰ পাইছো শিৱসাগৰবাসীৰ কাৰণেও গোটেই সকলোৰে আশীৰ্বাদ এইখিনি হৈছে

আনন্দিত আৰু যথেষ্ট গৌৰৱবোধ কৰিছো যে অসম চৰকাৰে তেখেতলৈ গতিকে অসম চৰকাৰক আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আমি গোটেই অঞ্চলটো অঞ্চলবাসীয়ে আমি একচুৱেলি যথেষ্ট আনন্দিত তেওঁ বৰ্তমান তেখেত এখন খুব বিগ বাজেটৰ চিনেমাত কাম কৰি আছে তেখেতৰ খুব সোনকালে ৰিলিজ থকাৰ কাৰণে তেখেত এতিয়া অলপ ব্যস্ত হৈ আছে এই মুহূৰ্তত গতিকে আমি এই মুহূৰ্তত তেওঁৰ লগত কানেক্ট কৰিবৰ কাৰণে অকণমান আগতে কথা পাতিছিলোঁ তেখেতো যথেষ্ট সুখী এই এৱাৰ্ড লৈ পেলাই ইয়াৰ পূৰ্বেওতো তেওঁ বহুত হয় তেখেতে ইতিমধ্যে দুহেজাৰ দহ চনত ইস্কিয়া ছবিৰ কাৰণে তেখেতে নেশ্যনেল এৱাৰ্ড পাইছিলে তাৰপাছত তেৰ চৈধ্য পোন্ধৰ এই তিনি বছৰ তেখেতে আই ফাই এৱাৰ্ড পাইছে এইখিনি যথেষ্ট তেখেতৰ সেইখিনি সময়ত যথেষ্ট ভাল কামেই চলি আছিলে আৰু ইতিমধ্যে তেখেতে হলিউডৰ কিছুমান প্ৰডিউচাৰৰ লগতো কাম কৰিছে ইভেন মাজিদ মাজিদীৰ লগত তেখেতে কাম কৰিছে মীৰা নায়ৰ লগত কাম কৰিছে আৰু বিশেষকৈ তেখেত যোৱা ওঠৰ চনৰ পৰা অস্কাৰ এৱাৰ্ডছৰ যিটো একাডেমী এৱাৰ্ডছ বুলি কোৱা হয় তাৰ জুৰিৰ এজন সদস্য হিচাপে সন্মানীয় সদস্য হিচাপে তেওঁ আছে খু সম্ভৱ এতিয়া তেখেতে জ্যোতিষ চিত্ৰবণৰ প্ৰথম বেচৰ ছাত্ৰ আছিলে গতিকে জ্যোতিষ চিত্ৰবণৰ পঁচিছ বছৰীয়া ৰূপালী জয়ন্তীত তেওঁ আহিছিলে তাৰপিছত তেখেত সু সম্ভৱ এৱাৰ্ড আমি এতিয়া নিউজত পাইছো যে অহা দহ ফেব্ৰুৱাৰীত এৱাৰ্ড দিয়া হব গতিকে নিশ্চয় তেওঁ দহ ফেব্ৰুৱাৰীত আকৌ আহিব অপেক্ষা নিশ্চয় আমি অপেক্ষা কৰিছো সকলোৱে হয় এয়া তেখেতৰ জ্যেষ্ঠ ভাতৃৰ ভাষ্য অহা দহ ফেব্ৰুৱাৰী মাহত তেখেত হয়তো অসমলৈ আহিব কিন্তু এই খবৰে স্বাভাৱিকতে সকলোতকে উৎসাহিত কৰি তুলিছে আনন্দ প্ৰকাশ কৰিছে যিহেতু পহিলা মাঘতে এনে এটি ভাল খবৰ আহিলে আৰু পুনৰ কৈছোঁ তেখেতে অক্স অস্কাৰৰ দৰে এটি অনুষ্ঠানৰো আচলতে জুৰীৰ সদস্য হৈ আছে আৰু ইয়াৰ সঁচাকৈয়ে অসম তথা ভাৰতবাসীৰ বাবে এক গৌৰৱৰ কথা আৰু এইগৰাকী দেৱজিত চাংমাইলৈ আজি অসম গৌৰৱ সন্মান লাভৰ যি সন্মান আগবঢ়াইছে তাৰ বাবে সকলোৱে আচলতে আনন্দ প্ৰকাশ কৰিছে তেখেতৰ মাতৃয়েও বৰ্তমান অভিনন্দন জনাইছে আৰু সুস্বাস্থ্য কামনা কৰিছে আৰু যাতে আগলৈ আগুৱাই যায় আৰু যাতে শিৱসাগৰ তথা অসমবাসীৰ বাবে গৌৰৱ কঢ়িয়াই আনে তাকেই কামনা কৰিছে